Ja, gute Höhle. Hai că dacă nu vă stă în coate, nu vă stă. Hai că dacă nu vă vină. ये हमार अजगर भाई ये तो मासोर दाना बिक्री करे नार एक रुख टाटी किसी बाजार ये तो अपना दाना सिंबल बहुत पानी तो माल जोर पिशोर ये तो पुखरी देर भी क्या मन पुखरी 16,000 मन माल दिशो माल दिया फलों मौह मोटा होती 80,000 मन तो का दाना खाई शो तो आर पिशोर माल के लिए एक खरोपरा 100 ग्राम होया सो এতিয়া 40,000 মাছ যদি 100 গ্রামৰ পৰা 150 গ্রাম হয় মেক্সিমাম আপোনাৰ 4 টন হ'ব 4 টন হ'লে যদি মই 150 টকাকে পাৰ কিলো বিক্ৰী কৰোঁ তথাপি 6 লাখ টকাৰ মাছ হয় 6 লাখ টকাৰ মাছ হ'লে মোৰ খৰচা কিমান গ'ল 80,000 আৰু মাছ দিয়াতে মোটামুটি গৈছিল 40,000 মানে 1,20,000 আৰু পুখুৰীটো ভাড়া ধৰক বৰ বেছি 30,000 1.5 লাখ টকাত মই 6 লাখ টকা পাই আছোঁ এইটো দানাটো বহুত ভাল বহুত গুৰুত ভাল দিয়া এই চাওক মই মাছক দি আছো চাই লওক আপোনালোক দেখিছে না মাছৰ ওজন কেনেকৈ উঠিছে মাছ খোৱাৰ কাৰণে পাগল হৈ থাকে এইটো আধাৰ যদি আৰু অধিক তথ্য জানিব বিচাৰে তেতিয়াহ'লে আজগৰ ভাইৰ লগত যোগাযোগ কৰক ডিচক্ৰিপশ্যনত আপোনাৰ মোবাইল নম্বৰ দিয়া থাকিব যোগাযোগ কৰিব সকলো পাব আজকাল ভাই মই কিমান বছৰ দূৰ কৰি আছো মই 5 বছৰ হ'ল কৰি আছো Thank you.